হেল্ল' হেল্ল' গাইজ লগত দিম আজি মই বনাবলৈ আহিছোঁ ঊলকচু আৰু চিকেন ব্ৰইলাৰ মই ঊলকচু কাটি কৰি দি থৈ আছোঁ কাটি আছোঁ আৰু লগত থাকিব ভোট জলকীয়া জালুক এই ভোট জলকীয়া দেখিছে মানে ঊলকচু জ্বলা নিদিলে কি হয় সজোৱাই লগত আছে নেমু এটা থৈ দিছোঁ কচু বইল কৰা হ'ল কচুকীয়া ঊলকচুখিনি বইল কৰি ল'লোঁ কেৰাহীত চব কেৰাহীত তেল দিলোঁ তেলটো ইমান দিয়া নাই আৰু তেলটো কমাই দিছোঁ মছলাৰ পিঁয়াজ গৰম হৈ যায় আৰু জিৰা জালুক তৈয়াৰ হৈ আছে তেলটো গৰম হোৱাৰ লগত পিঁয়াজি দিয়া গ'ল মই কেনেকৈ বনাওঁ খাই লওঁ চবেই মানে বেলেগৰ ইমান এইটো কি কৰে ভিন্ন ৰেচিপি ভিন্ন মন

মই ভালি দিয়াৰ পিছত অলপ লৰাই আছোঁ মছলাটো লাগি থৈ আছে অলপ লৰাব লাগিব লৰাই লোৱাৰ পিছত এতিয়া লৰাই আছোঁ মাছটো মানে মছলাটো সোমাব লাগিবতো অলপ ভালকৈ লৰাওঁ লৰাব লাগিব গম পাইছে এতিয়া অলপ মানে গৰম পানী দিব লাগিব লাগি ধৰি একেলগে দিছোঁ ভোট জলকীয়া দিছে ভোট জলকীয়া মানে গৈ পেলাই উলটো বহুত গোটেই ধৰা দি ধৰে সেইটোকে বা ভোট জলকীয়া ভাল জলকীয়া এতিয়া আলু দিয়া নাই আজি উলটো অকল অলপ ঢাকল দিয়া ধৰি নাকল ঢাকল অঁ

এতিয়া আৰু ঊলকচুখিনি মানে বইল যিখিনি হৈ গ'ল বইল কৰি মানে পানীটো পেলাই দিম পেলাই দি পেলাই এইটো ভাঙি লৈ পেলাই যে মাংসখিনি ফ্ৰাই হৈ গৈছে অলৰেডি ইয়াত মানে তেলটো নি কমকৈ দিছোঁ তথাপিও মানে বহুত তেল তেল হৈ আছে ইয়াত লাগি ধৰাৰ নিচিনা হৈ গৈছে গেছটো অলপ কমাই দিয়া গৈছে এতিয়া মাংসখিনি এই ঊলকচুখিনি ইয়াত ঢালি দিয়া হ'ব ঊলকচুখিনি হৈছেগৈ আৰু ঊলকচুখিনি ঢালি দিয়ে কিনে এতিয়া মাংসটো লাগি ধৰিছে যে অলপ লৰাই দিছোঁ এতিয়া ঊলকচুখিনি ইয়াত দি দিয়া গ'ল এইখিনি মানে মই হাতাখনে দি ফেটি লৈছোঁ ফেটি লোৱাৰ পিছত এতিয়া মিলাবলৈ মিক্সিং কৰিব লাগিব মিক্সিং কৰাৰ পিছত মানে ইয়াত কেটিত গৰম পানী হৈ আছে গৰম পানী অলপ দিব লাগিব কাৰণ এইটো গ্ৰেভি টাইপৰ বনাম মানে অলপ বেছি পানী দিয়া নহয় বেছি পানী দিলে খাই ভাল নালাগে জোল অলপ গ্ৰেভি হ'লে বেছি টেষ্টি হয় এতিয়া গৰম পানী ঢালি দিলোঁ দেখিছে গৰম পানী দিয়া গ'ল গৰম পানী দিয়াৰ পিছত ইয়াত মানে মই এতিয়া ঢাকন লগাই দিম এতিয়া ইয়াত গৰম পানী ঢালি দিছোঁ কেটলিৰ পৰা উতলটো আহিছে চাওকচোন অলপ লৰাই দিয়া লৰাই দিয়া গৈছে এতিয়া মানে চাওক হ'ব আৰু বেছি টাইম নাই আৰু দহ মিনিটৰ পিছতে হৈ যাব আৰু এতিয়া উতলটো আহিব লাগিব ইয়াতে অলপ নিমখটো কমাই দিয়া গৈছিলে এতিয়া অলপ নিমখ দি দিয়া যাব আৰু এইখিনি এতিয়া গৰম পানী অলপ আছিলে এই বাতিটোত এইখিনিও ঢালি দিয়া গৈছে হয় এতিয়া অলপ লৰাই পেলাই মিক্স কৰি পেলাই এতিয়া ঢাকনখন লগাই দিম ঢাকনখন লগাই দি আৰু দহ মিনিটৰ পিছত মানে মাংস তৈয়াৰ হৈ যাব বোলে মই ঢাকনখন লগাই দিছোঁ এতিয়া অলপ সময় ব্ৰেক ল'ব লাগিব ব্ৰেক লোৱাৰ পিছত আহি গ'লোঁ এতিয়া ঢাকন উদঙাই চালোঁ মাংস তৈয়াৰ হৈ গ'ল এৰিছে কেনেকৈ উতলিছে বাছ টেষ্টি হ'ব লাগে আৰু আপোনালোকে বনাইছেনে নাই মোক জনাব আৰু এই ভাদ মাহত এইটো ঊলকচুটো খাওঁৱেই মানে পৰম্পৰা কিন্তু কি হয় নাজানো আৰু ভাদ মাহত খায় বুলি জানো আৰু গতিকে আমি আমাৰ মানে সমাজত অসমীয়া সমাজত মানে ঊলকচুটো ভাদ মাহত খায় বাছ ইমানেই সেইটোৱে জানো কিন্তু কি কাৰণে খায় সেইটো নাজানো আৰু দেই কমেণ্ট কৰি জনাব আপোনালোকে কি কাৰণে খায় আৰু কেনেকুৱা লাগে মোৰ ভিডিঅ'টো চাই লাইক কমেণ্ট কৰিব মই ভাল পাম আৰু কেনেকুৱা হৈছে এতিয়া হ'বলৈ হৈছে আৰু খাবলৈ এতিয়া অলৰেডি মানে ৰেডি হৈ গৈছে এতিয়া নিমখটো টেষ্ট কৰিব লাগিব মই ল'ৰাক মাতিছোঁ টেষ্ট কৰিবৰ কাৰণে এতিয়া আৰু আপোনালোকৰ ভাত পানী হ'লনে যদি হোৱা নাই মুঠ এবাৰ টেষ্টি কৰিব অলপ বেছিকৈ নাখাব আৰু মই ভিডিঅ'টো পঠাই দিছোঁ থেংক ইউ গুড নাইট হেভ এ নাইচ ডে'